মই ফেসবুক লাইকটো কৰিব মানা আপোনালোকে মোক ফেসবুক লাইক কৰিব দিছে কিন্তু মই লাইকটো কিয় বা ইয়াত নেটৱৰ্ক ইস্যু দেখা আছে না জানো কিন্তু ইনষ্টাগ্ৰামত লাইকটো আহি আছে তো ইনষ্টাগ্ৰামত জুনে জুনে আছে জয়েন হওক সোনকালে জয়েন হৈ কেনে মোক চাওক এবাৰ আৰু মোৰ পৰিৱেশটো চাওক কেনেকুৱা পৰিৱেশত মই আছিলোঁ আৰু মোৰ সন্তানক কিমানখিনি এতিয়াও সিহঁতৰ সন্তানে নহয় বুলি ক'লে নাতিকেইটাক নহয় বুলি ক'লে কেনেকুৱা হ'ব নিজৰ বোলে মোৰ ছোৱালীক মই ৰাখিম কিন্তু নাতিকেইটাৰ খবৰ এটা নলয় ইমান দিনে ইতি কিন্তু আজি নাতিকেইটাও নহয় বুলি ক'লে এনেকুৱা মানুহক সামাজিকভাৱে কেনেকৈ কেনেকৈ হেৰি কৰিব পাৰি কেনেকৈ কৰিব পাৰি কেনেকৈ কৰিব পাৰি আৰু মই এতিয়া আহিছোঁ শুনক আপোনাক মাতা নাই মই আপোনাক কথা পাতি আছোঁ আৰু শুনক ৰাইজ শুনক ৰাইজ শুনক এতিয়া বঢ়িয়া এইটো উত্তৰ এনেকৈ ক'লে এতিয়া শুনক দুটাত ৰাখিম কিন্তু মায়াক নাৰাখো তই ৰাখি থাক বা ছোৱালীকেইটাক মই বাহিৰত কটাম ৰাস্তাটোত থাকিম মই আজি আজি ছোৱালীকেইটাক ৰাখক ইমান দিন যিমান দিন ৰাখে মই বাহিৰত থাকিম পথৰ ভিখাৰীৰ দৰে থাকিম মই এইখিনিত ৰাস্তাত ঘূৰি থাকিম থাকিবি মাইনা একো নাথাকিম বুলি কওঁ থাকিম বুলি কওঁ একো না ৰাখিম বুলি কৈছি ন এইয়া এই নাৰখা আমাক দেখিছে এতিয়া নাকৈ ৰাখিম চাদা খাৱা বুঢ়া পেট থকা বুঢ়া দাঁতোলা বুঢ়া এইটো আৰু এইটোক দেখিছে এইটোৱে মোক কি কয় জানে এইটোৱে মোক শহুৰৰ লগত জোৰে দিবাৰ দিনাৰ পৰা কাজিয়া লাগিছে আজিলৈকে হলি সেই সময়ত কাজিয়া লাগিছিল কি বুলি কয় যোৱা 2019ত তেতিয়া সেই সময় আছিল কিবা হলিৰ সময় আছিল হলিৰ সময়ত কাজিয়া লাগিছিল এইটো ফুল প্লেনিং কৰি মোক ঘৰৰ পৰা ওলাই দিয়া হৈছে গম পাইছে তেওঁ এক্সট্ৰা মেডিকেল এফেয়াৰ আছে এইবোৰ বহুত কথা আৰু এজন ল'ৰাই যদি এক্সট্ৰা মেডিকেল এফেয়াৰ ৰাখিছে মোক জোৰাই দিয়ে মোক জোৰাই দিয়ে নেন্সি তই ঘৰত থাকি কেনে তই লাইফটো শ্বেয়াৰ কৰ যিমান পাৰা মই তোক কৈছোঁ গম পাইছা তই নাহিলি তই মোৰ চব কথা জানা এয়া আঁতৰ পুতেকক আহিব দিয়া নাই ফোন কৰি নামাতে এতিয়া ফোন বোলা নকৰে বোলে কিন্তু ফুচফুচকে কৈ আছে তই নাহিবি এতিয়া ঘৰত চাদা মাৰি আৰু বোলে অ দাদা আপোনাক মই কৈ পাইছিলো দাদা এটা কথা কৰক দাদা আপুনি বোলে এতিয়াও বোলে আপোনাক বোলে সম্পত্তি দিব আপুনি লোভত আছে নেকি সম্পত্তি কিমান সম্পত্তি কৰিছে এইখিনি সম্পত্তিক মুঠি দিয়ে বুলি কয় আপুনি কমেণ্টত মুঠি দিওঁ বুলি কওক ডক্টৰ মাকটো মৰি কি হেৰি হৈছে কি বুলি কয় বিয়া কৰাইছে এইটো বিয়া কৰাটো নাচালা এতিয়া আৰু এইটো এতিয়া বেমাৰী মৰিব এতিয়া দুদিন পাছত এফবিত আহ নাইবা ভিডিঅ' কৰি থ এফবিত আহিব পাৰা নাই এফবিত তাৰমানে নেটৱৰ্ক কিবা ইছ্যু দেখি আছে কিবা হৈছে মোৰ মোবাইলটো ছোৱালীকেইটা আহিল একবাৰ খোৱাৰ কথা কিবা বা পানী এগিলাচ খা ছোৱালীকেইটাক একবাৰ নুসুধিলে জানেনে ছোৱালীকেইটাক একবাৰ নুসুধিলে বা এই নাতিকেইটাক ঘৰৰ পৰা ওলাই যাবৰ কাৰণে যা যা কৈছে দেখিছেনে মোক চাক তাৰ কেনেকুৱা ইহঁতক কেনেকৈ চিনি পাব চব বস্তু নিব দিছে বাচন কিনে উলিয়াই নিদিলি মামা চাই বাচন কিনি অ মামা মামী বাচন গিলা ৰাখি থৈ দিলে আগত তিৰিটোৰ ৰাখিলে বাচন গিলা এতিয়া মোৰ ৰাখিলে গম পাইছা বাচন ৰাখি থৈ দিলে বাচন এই পুলিচে কব কি মই দি থৈ দিছো না যি কব লাগে গম পাইছা পুলিচে কবা একো নোৱাৰে পুলিচে একো কৰবাও নোৱাৰে আপোনালোকে একো কৰবা নোৱাৰে গম পাইছা নিজৰ চন্দীকেইটাক পানী এগিলাচ খোৱাৰ কথা নাজাছিলে গম পাইছা এতিয়া খাবি পানী খাবি কাজিয়া কোনে তাকে যাব দিছে মোৰ বস্তুৱে আছে তাতে আপোনালোক যাই থাকিব নালাগে নহয় কাৰা কাৰি কৰিছে দেখোন কাৰা কাৰি কৰিছে দেখোন অ মোৰ বিয়াত তাৰমানে কোৱা নাই নাছিলো তহঁতে কি দিছে মোক তহঁতে মোক কি দিছিলি নো বিয়াত এনে কি কি দিছিলি বগা পা এ শুনক বগা পা অ মই সেই বিয়া 3,00,000 টকা খৰচ মিছা মিছা এ শুনক বগা যোৰা এটা পিন্ধিছে আজি মোৰ মই বিধৱা দেখিম আৰু কোনোবা দিনা বিয়া মই তাৰ আৰু এটা কথা শুনক তাৰ সিন্দুৰ এই শিৰত মোৰ তাৰ সিন্দুৰ এনেও নাই তাৰ সিন্দুৰ এনেও নাই সি মৰা বুলি আছে বগা যোৰা পিন্ধাই মাতিছে আজি মই গিৰাক নহাকে বগা মই বিত্ৰুৰ মুখত থিয়াক দিছো সি মৰিছে বগা যোৰা পিন্ধে এনেত কলে নাই যোৰা এটা দিছিল এটা যোৰাই দি মই বিয়াত গৈছো পলাই আহিছো এইটো মোৰ ভুল ভুল ডিচিশ্যন আছিল একদম ভুল ডিচিশ্যন পলাই আহি কেনে বিয়াত বহি কেনে মোৰ মা দেউতাক মই কষ্ট দিলোঁ মই নিজে কষ্ট হ'লোঁ এতিয়া মোৰ দুটা সন্তান কষ্ট খাই আছে এইখন ঘৰত থকালৈকে কিমান হাৰেচমেণ্ট পাইছোঁ এইবিলাক ক'লে মোৰ এখন মহাভাৰত মটৰৰ পানী ইউজ কৰিব নিদিয়ে মটৰৰ প্ৰেগনেঞ্চিৰ সময় চিজাৰিং অপাৰেচন খাবত মোক দালিৰ পানী যেনেকৈ দিয়ে এইবিলাক ইমান দিন মই নিজৰ পাৰ্চনেল কথা মই ফেচবুকত জনোৱা নাছিলোঁ কিন্তু এতিয়া মই নিজে মই বহুত কষ্ট পাইছোঁ সিদিনাখন নিজৰ হাজবেণ্ডে ছোৱালীটোৰ এটা খবৰ নল'লে পৰীক্ষা চলি আছে তাৰ পৰীক্ষা চলি আছে ক্লাছ ফাইভত পঢ়ি আছে সি ক্লাছ টু কি ক'ব এইবিলাক এতিয়া স্কুলত বোলে নাম লিখি দিব সিহঁতে কিয় থাকিব ইমান দিন থাকি কেনে মাক পাৰিব তহঁতৰ
মোৰ গোটে আছে এতিয়া, চব প্ৰুফ আছে মোৰ লগত। বাবুচা গাড়ীখন আছে দে, লৈ গেছি সি কুকুৰে গাড়ী, সি কুকুৰে গাড়ী লৈ যায় আজিকালি। বাপিৰে নৰে নহয় বাইক চলাবা। গাড়ীখন আছে তলে দিছা, এইখন এইখন তলে দি গাড়ীখন দেখাই দিছো। এইখন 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 কাৰ, এইখন দেখিছেনে? এইখন এই দেখিছে গাড়ী এইখন, এইখন এতিয়া আহিব চাব দেই। সিহঁত আহিব ওলাই কেনে তালা খুলি, সিহঁতে তালা খুলি আহিব, আমি গাড়ী চুৰ কৰা বুলি কব আৰু পাৰিলি। এই মস্ত গাড়ীখন আমি চুৰ কৰিম দেই। এইয়া হল নিয়ম, সমাজত নিয়ম। শুৱালকুচি ব্যক্তি হৈ কেনে আজি এনেকুৱা মোৰ লগত ষ্টেপ লৈছে। কালিলৈকে আৰু দ্বিতীয়টি বিয়া কৰাব আৰু লব এনেকুৱা, তাত তাত যাতে এনেকুৱা মতা এনেকুৱা শাহু শহুৰ কাকো নিদিয়ে। মই সেইকাৰণে লাইফটো শ্বেয়াৰ কৰিছো, যিমান মই চেক্ৰিফাইচ কৰিছো লাইফটোত, কিমানখিনি কৰিছো একমাত্ৰ ভগৱানে জানে। আৰু এই দুটাক মই লৈ থকা কেইটাই জানে। বহুত কষ্ট পাইছো লাইফটোত বহুত, এতিয়ালৈকে মই আছো। আজি দিনভৰ ভাত খোৱা নাই, আজি মই কিবা কিবি লাগি আছিলো। সেই চলিকেইটাক খোৱাৰ কথাও নকলে একবাৰ, গধূলি চাহ একাপ নিদিলে, গাখীৰ দিয়া দূৰৰ কথা চাহ নিদিয়ে, এটা কণী ভাগেই দিছিল আগতে। এইবোৰ মানুহ কি কম আৰু, এয়া এৰিলো আৰু, এনেও এৰিলো, কিন্তু আহিম মই, ইয়াতে থাকাকে মই আহিম, চাই থাকক আপোনালোকে। মই আজি কৈ দিলো লাইফত এইখিনি জাগাতে মই ঘৰ ল'ম।